ঐ তুমি অনবৰতে শকত কিয় কৈ থাক? শকত বুলি কেতিয়া ক'লো? পেটলা বুলিহে কওঁ তোক। আৰে পেটলা বুলি কৈ ঠিকে আছে। পেটলা? পেটলাহে তই। এইটো পেটলা হা? এইটো পেটলা? এইটো পেটলা? ঐ মোৰ আগত কিছু ঠিকে আছে। কিবা আপি তাৰ কথা নকবি। পেছত ৰাখা লাগিব নহয়। হ'ব দে, আজিৰ পৰা পেটলা বুলি নকওঁ, ছমহীয়া গৰ্ভৱতী বুলি ক'ম তোক। দে ব'ল হোলী খেলোগে। আৰু শুন, এইবাৰ কিন্তু হোলীত ন' ড্ৰামা দেই, অনলি ৰং আৰু আনন্দ। কি হ'ল ভাই? কি হ'ল? দেৰি হ'ল যে? অলপমান হেং মাৰি আহিলোঁ ৰহ। হাই আহিলা ও হাই আহিলা আহিলা হাই ঐ মোৰ আগত কৈছো ঠিকে আছে, কিন্তু আপিকেইটাৰ আগত নকবি, ইম্প্ৰেশ্যনটো বেয়া হৈ যাব। আপিবিলাকে আজিকালি গলুমলু ল'ৰাহে ভাল পায়, জান নাই তই? বিশাল দা, গোটেইবোৰ আহিল যেতিয়া হোলীকে খেলো ব'লা। ব'লা। এনেই টাইম ৱেষ্ট কৰি লাভ নাই। অতো তহঁতে ফেচ ৱাছ ঘঁহি ঘঁহি বগা হৈ আছ, আমিতো ঠিকেই আছো। কথা ক'ব আহে, প্ৰথম নিজৰ ৰংখনচোন, তাই লেবেল চা। তাৰ কথা আৰু ভাই পংকজ, যোৱাবাৰ তই মোক কলা মহিলাৰে ধুৱাইছিলি ন? এইবাৰতো কাবিৰৰ চুনামিত ডুবাম ৰ, নহ'লে পুখুৰীত পৰিবি বাপ পেকে। কি কয়? আমি দেখোন গমেই নাপাওঁ। মানে আজিহে চিক্ৰেট ফাদিল হ'ল। চিল ভাই লোক, এইবাৰ মই ৱাটাৰপ্ৰুফ কলা কালাৰ এটা আনিছোঁ। এইটো ৰং যদি এবাৰ লাগে, বিয়াৰ দিনালৈকে নাযাব। কি খবৰ ছোৱালী? কি হ'ল? চবেই চেড হৈ বহি আছে যে? হ'ল কি? কলা ৰং দেখি ভয় খাই গৈছে চবে, মোক বোলে ৰঙীন কৰে। শুন, পদাৰ্থ বিজ্ঞানৰ মতে কলা ৰঙে সকলো ৰং শুহি লয়। ছবি এখনত কলা ৰং দিলে ই আন ৰঙৰ উজ্জ্বলতা গ্ৰাস কৰি পেলায়। ঠিক এনেদৰে হোলী হ'ল ৰং আৰু আনন্দৰ উৎসৱ। কলা ৰং বিষাদ আৰু অশুভ শক্তিৰ প্ৰতীক। আমি পোহৰৰ উৎসৱত অন্ধকাৰকনো কিয় ঠাই দিওঁ, হয়নে? আবে অৱতাৰী জতাধাৰী, লেচন দিছে বে। আৰে কলা ৰংটো ৰঙে হয় না। একদম ঠিক কথা কৈছ হিৰুদা। দৌল উৎসৱ আমাৰ আধ্যাত্মিক পৰম্পৰা। ইয়াত আমি ভগৱানক উজ্জ্বল ৰঙেৰেহে সজাওঁ। কলা ৰংটো আমাৰ পৰম্পৰাৰ লগত একেবাৰে নিমিলে। আৰু আটাইতকৈ বিপদজনক কথাটো হ'ল কলা ৰঙত লিড অক্সাইড থাকে। ই আমাৰ স্কিনৰ কাৰণে বহুত মাৰাত্মক বেমাৰৰ কাৰণেও হ'ব পাৰে, আৰু চকুৰ দৃষ্টিশক্তি কাঢ়ি নিব পাৰে কলা ৰং লাগিলে। বুজি পাইছ? মই সেইকাৰণে এই 1985ৰ টি চাৰ্টটো লগাই আহিছোঁ। যোনে যি ৰঙে নলগাওক, একো ঘণ্টা নহয়।
অসমীয়া গান গাওঁ নে হলিকে দিন গাওঁ? তই বেবী কাম ডাউন গা, বেবী কাম ডাউন। এনেও ৰং দেখি পেলাই চবৰে ব্লাড প্ৰেছাৰ ডাউন। অ' বাৰু। হ'ব দে হিৰুদা, এতিয়া বজাই থাকিলে হ'বনে? মই কিন্তু ফটোৰ কাৰণে আহিছোঁ দে অকল। মোক কিন্তু কোনেও ৰং চং নাখানিবি আকৌ। ঐ তই অলপ ইফালে যাচোন। অঁ চবে 0.5 ডিগ্ৰীত ফটো একপি লওঁ। চবে আছানে? আছো আছো। অঁ শুন না, এইখিনিতে আমি এটা শ্ল' ৰিল বনাই দিওঁ। ৰ আৰু একপি ফটো লওঁ। মোৰ এতিয়া ফটো উঠা হৈ গ'ল। মই এতিয়া যাওঁ, ৰাতি মোৰ শ্ব' আছে। স্কিন বেয়া কৰিব মোৰ নাই দেই। বাই হিৰুদা, বাই এভৰিৱান। আৰু ফটো কেনেকৈ দিবি? ঠিক আছে, বাই বাই। হ'ব ফটো বহুত হৈ গ'ল, এতিয়া সকলোকে টাইটানিকৰ চিকুৱেঞ্চ দেখুৱাম। পানী পিছত দিবি। হিৰুদা মই ঘৰত যাওঁ, মোৰ পেটত পেলবি এটা বাঢ়ছে, মোৰ যাব লাগে। মই হ'ব বহুত ধেমালি হ'ল। এতিয়া এটা চিৰিয়াছ কথা কওঁ। ফাকুৱা মানে ৰং, কিন্তু মানুহৰ ক্ষতি কৰি নহয়। বিশেষকৈ ৰাস্তাৰ জীৱ জন্তু আৰু ষ্ট্ৰেট ডগবোৰৰ ওপৰত ৰং নাসানিবা, আৰু সিহঁতৰ গাৰ পৰা ৰং নাখায়। আৰু যদি কেনিবাকৈ সিহঁতে কাৰোবাক চেলেকি দিয়ে, তেনেহ'লে তাৰ পৰা নতুন বেমাৰ এটা ক্ৰিয়েট হৈ পৰিব। আৰু আমি ৰাস্তাৰ মানুহক জোৰ জবৰদস্তি কৰি একেবাৰেই ৰং নাসানো। ভাই জোৰ কৰি ৰং খেলাটো কিন্তু কোনো ভুল কথা নহয়। আৰে ভাই পংকজ, আজি পংকজক চাবোন প্ৰুফ কৰি দিওঁ ব'ল। আজি ডুবাই দিওঁ ভালদৰে। বল চালা। চব ৰেডি? বেলি ডুবি আহিছে, সন্ধিয়াও হ'ব এতিয়া। ব'ল পবিত্ৰ গান এটাৰে দৌল উৎসৱৰ আনন্দ লওঁ। ৰেডি নে আপোনালোকে? ব'ল। উঠিয়েই দেখো পুৱাৰ ৰ'দালি, হোলী খেলোৱা সকলোৱে মিলি। মন মোৰ নাচে ঢোলৰে তাল, আজি ফাগুনৰে ৰং ধেমালি। ফাগুন আহিলে নানা ৰং সানিলে, প্ৰেমৰে বালাগি মন উৰি যায় দূৰণিলে। ফাগুন আহিলে নানা ৰং সানিলে, প্ৰেমৰে বালাগি মন উৰি যায় দূৰণিলে। আবিৰৰে ৰঙা কৰো তোৰে ঐ দুগাল, কিনো কথা ভাবি আজি তোৰে মন ফৰকাল। দুচকুত বিৰিঙে তোৰ চাতন মন, তোৰে সেন্দুৰীয়া হাঁহিটিত হৈ যাওঁ মগন। ফাগুন আহিলে নানা ৰং সানিলে, প্ৰেমৰে বালাগি মন উৰে দূৰণিলে। ফাগুন আহিলে নানা ৰং সানিলে, প্ৰেমৰে বালাগি মন উৰি যায় দূৰণিলে। ৰঙত নতলীয়া আজি তই মৰমী, প্ৰেমৰ আবিৰেৰে সজাও ধৰণী। জাতি ধৰ্মৰ মাজত আজি নাই কোনো ভেদাভেদ, মিলনৰ গীতেৰে বুধি যাম পঢ়ে। হৰি হৈ হৰি হৰি হাই, চকুৱে চকুৱে কথা পাতি যাওঁ, হোলীৰে আনন্দ ৰুটি ভাহি যাওঁ। শুকুলা সাজটোৰ ৰঙীন হ'ব সাতো ৰঙেৰে, আজি ফাগুনে আমাক মাতিছে হেঁপাহেৰে। উঠিয়ে দেখো পুৱাৰ ৰ'দালি, হোলী খেলোৱা সকলোৱে মিলি। মন মোৰ নাচে ঢোলৰে তাল, আজি ফাগুনৰে ৰং ধেমালি। ফাগুন আহিলে নানা ৰং সানিলে, প্ৰেমৰে বালাগি মন উৰি যায় দূৰণিলে। ফাগুন আহিলে নানা ৰং সানিলে, প্ৰেমৰে বালাগি মন উৰি যায় দূৰণিলে। ফাগুন আহিলে নানা ৰং সানিলে, প্ৰেমৰে বালাগি মন উৰি যায় দূৰণিলে। কলা ৰঙক বিদায় দিয়ক, জীৱনটো উজ্জ্বল ৰঙেৰে সজাই তোলক।
সকলোকে হোলী আৰু দোল উৎসৱৰ হিয়াৰ পৰা শুভেচ্ছা। উঠিয়েই দেখো পুৱাৰ ৰ'দালি হোলী খেলোৱা সকলোৱে মিলি মন মোৰ নাচে ঢোলৰে তাল আজি ফাগুনৰে ৰং ধেমালি